নমস্কাৰ। আন এটা কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম আই পিতাইৰ চিনাকি। মোৰ প্ৰতিটো পাল ৰক্তত বিৰিঙি উঠে মোৰ আইৰ নাম। মোৰ প্ৰতিটো পাল ঘামত জিলিকি উঠে শাওনৰ পিতাইৰ ঘামৰ ছবি, সেউজীয়াৰ ছবি। মোৰ দেশ মোৰ আই, মোৰ গাঁও মোৰ ঘৰ, সেউজীয়া সোণোৱালী আকাশ বতাহ সকলোতে বিয়পি থাকে মোৰ আইৰ পিতাইৰ মান। আয়ে সাধু কয় বুকুৰ মাজত থাকে সোণৰূপৰ হীৰাৰ ভাণ্ডাৰ। পিতায়ে শিক্ষা দিয়ে তেওঁৰ খেতিডৰাত তেল খাট কয়লা খনি সেউজীয়াই হালি জালি নাচে। মোৰ নাম উজলি উঠে দেশৰ স্বাভিমান। পুৱাই আয়ে কয় সৌ আছোৱা আমিয়েই সুৰুজ উঠা দেশৰ নাগৰিক। সেউজীয়া ঘাঁহনিত সোণালী ৰঙে আগুনত চোতাল ভৰি থাকে। সুন্দৰৰ সুৰেৰে বুকুত বাজি উঠে অসমীয়াই চেনেহৰ মুখনি। বুকুত আঁকি লওঁ ঘাতকৰ নামত তপত শিহেৰে মোৰ আইৰ নাম। প্ৰেমৰ কবিতা ৰচে শব্দৰ সপোনে মিৰি জীয়ৰী উষা অনিৰুদ্ধৰ। আইৰ গৰ্ভত জন্ম লৈছিল কনকলতা কুশল কোঁৱৰ। পিতাইৰ বুকুৰ তেজ আৰু ঘামৰ টোপালত বাজি উঠে অনন্তহীন সুৰ। হালিব নোৱাৰিব কৰাল মৰাৰ তেজত ডাউ ডাউকৈ জ্বলি উঠে একুৰা জুই। আমাৰ বুকুৰ মাজত একুৰা জুই, শত শত শ্বহীদৰ ত্যাগ আৰু সতীৰ্থৰ তেজৰ ৰাঙলী দেহ। তাতেই নিৰ্যাতিত মাইল ভনীৰ জৰ্জৰিত বুকু। বজাব লাগিব সুৰ স্বাধীনতাৰ, বুকুত গৰ্জি উঠা গান। গাব লাগিব প্ৰতিটো পাল তেজৰ গান। ৰাখিব লাগিব প্ৰতিটো পাল ঘামৰ সেউজীয়াৰ মান। মোৰ প্ৰতিটো পাল ৰক্তত বিৰিঙি উঠে মোৰ আইৰ নাম। মোৰ প্ৰতিটো পাল ঘামত বিৰিঙি উঠে পিতাইৰ সেউজীয়া শাওনৰ ছবি। মোৰ দেশ মোৰ আই, মোৰ গাঁও মোৰ ঘৰ। নমস্কাৰ।